5:30 এতিয়া আমি টাৱাং অভিমুখে যাত্ৰা আৰম্ভ কৰিম। পাছ হৈ গ'ল। পাছ কেইখন আছে তোমাৰ তাত? ভেকচিনেশ্যনৰ কাগজ আৰু হেৰি ঠিক আছে। বেগটো বান্ধোতে মোৰ ঘাম ওলাই গ'লগৈ। চ' ফাইনেলি মোৰ ই-পাছখন এপ্ৰুভ হৈ গ'ল। চ' আপোনালোকে গম পাইছেই কিজানি আমি ক'লৈ গৈ আছোঁ। একচুৱেলি কি হ'ল মানে আমি যেতিয়া শ্বিলঙৰ পৰা মানে মেঘালয়ৰ পৰা ঘৰলৈ আহিলোঁ তেজপুৰলৈ, বহুত গৰম আছিল। এই দুৰ্গা পূজাৰ সময়ত বহুত গৰম আছিল। তো আমি বহুত কষ্ট পালোঁ গৰমত এইবাৰ। নাজানো দুৰ্গা পূজাৰ সময়ত ইমান কষ্ট হ'ব বুলি মই ভবা নাছিলোঁ বাৰু। ইমান গৰম কেতিয়াও নপৰে। এইবাৰ ইমান গৰম পৰিল কেনেকৈ ময়ো বুজিব নোৱাৰিলোঁ। বহুত মানুহে কৈ আছে বাৰু এইটো কথা যে দুৰ্গা পূজাৰ সময়ত ইমানটো গৰম নাথাকে। তাৰপিছতে মই ভাবিলোঁ যে ঠিক আছে দুৰ্গা পূজাটো যেনে তেনে ইয়াত থাকি দিওঁ, তাৰপিছত আমি টাৱাঙলৈ গুচি যাম। টাৱাঙলৈ যাবলৈ কাৰণে আকৌ পাছ বনাব লাগে আৰু পাছখন এপ্লাই কৰোঁতে মোৰ অলপ দেৰি হৈ গ'ল, কাৰণ মোৰ আগৰ পৰা প্লান নাছিল যিহেতুকে। তথাপিও এই পাছখন এপ্লাই কৰাৰ দুদিনৰ ভিতৰতে মই পালোঁ আৰু আমি ফাইনেলি দেওবাৰে যাম বুলি প্লান কৰিলোঁ। ফাইনেলি আমি দুৰ্গা পূজাৰ পিছত মানে দশমীৰ পিছত আমি আজি ওলাই আছোঁ টাৱাঙলৈ। বাইক লৈয়ে গৈ আছোঁ। চাওঁ কি হয়। এতিয়ালৈকে ৰাস্তা সকলো ঠিকে আছে। অলপ মানে ৰাস্তা বেয়া আছে, মাজে মাজে অলপমানতো থাকিবই পাহাৰীয়া ৰাস্তা। কোনো কথা নাই, আমি তেনেকৈয়ে যাম বাৰু। কোনো ইমান মানে কি গম পাওঁ যে ৰাস্তাটো ভালেই আছে। এতিয়া বহুতেই কৈছে, আমাৰ টাৱাঙতো মানুহ আছে, তেওঁলোকে কৈছে যে ৰাস্তা বহুতখিনি ভাল আছে এতিয়া। অলপ চলপ সৰু মাজে মাজে বেয়া হ'ব পাৰে, কিন্তু আগৰ নিচিনা অৰুণাচল প্ৰদেশ নহয়। এতিয়া বহুত ধুনীয়া ৰাস্তা, আৰামছে আহিব পাৰিবি, চিন্তা কৰিব নালাগে। একচুৱেলি মোৰ মায়ে ভয় খাইছিল বাইক লৈ যাম বুলি কওঁতে, কিন্তু বাইদেউ এজনী আছে মোৰ পেহীৰ ছোৱালী, তাই মাক অলপ মানে ক'লে আৰু ফোনত। মায়ে ফোন কৰি তাইক সুধিছিলে যাব পাৰিব নেকি। তো মায়ে কৈছে মানে বাইদেৱে ক'লে যে একো টেনশ্যন নাই, ইমান ল'ৰা আহি থাকে সদায় বাইক লৈ, আহিব দিয়ক অকণমান ফুৰি যাব। চ' ফাইনেলি আজি আমি গৈ আছোঁ টাৱাঙলৈ। এটা টেনশ্যন আছিল মোৰ, মানে মোৰ ই-পাছখন এপ্ৰুভ নহ'ব নেকি গেটত, ভালুকপুঙৰ গেটত, মানে অৰুণাচলৰ গেটত এখন এপ্ৰুভ নহ'ব নেকি, পুলিচে ধৰিব নেকি। একচুৱেলি কাৰণটো হ'ল যে তাইৰ ডাবল ড'জ নাছিল, মোৰতো ডাবল ড'জ কমপ্লিট হৈ গৈছে, কিন্তু তাইৰ ছিংগল ড'জ কমপ্লিট হৈছে। মানে ছিংগল ড'জ কমপ্লিট হোৱাবিলাকে এটা টেষ্ট কৰিব লাগে, আৰু ৰাতিপুৱা 5টা-6টাত টেষ্ট কৰা মানুহটো 100% নাথাকে, এইটো মই জানো। আৰু গৈ পেলাইও মই দেখা নাই, মোৰ টেনশ্যন হৈ গৈছিল কিবা এতিয়াৰ প্ৰব্লেমেই হ'ব আৰু যাব নিদিব, দেৰিয়ে হৈ যাবগৈ, তেওঁলোকৰ টেষ্ট কৰা মানুহ কেতিয়া আহিব, মই কেতিয়া যাম। কিন্তু পুলিচ যিজন আছিল তাতে, তেওঁ ভালে আছিল। তেওঁ সেইবোৰ মানে ইমান বেছি ফৰ্মেলিটি নকৰিলে। তেওঁলোকে আমাৰ পাছখন চালে, পাছখন চাই মোৰ ডাবল ড'জ চালে, তাইৰ ছিংগল ড'জ চাই ক'লে হ'ব যোৱা, যাবলৈ দিছে। সৰুৰে পৰা মোৰ এটা ইচ্ছা আছিল যে মই নিজৰ বাইকখন লৈ, নিজে কিনা বাইকখন লৈ পেলাই মই ফুৰিবলৈ যাম, বহুত দূৰলৈকে যাম। আৰু ফাইনেলি বহুত দূৰলৈকে যাব নাই পৰা যদিও আজি মই টাৱাঙলৈ গৈ আছোঁ, মোৰ বহুত ভাল লাগিছে। গৰম কাপোৰ পিন্ধিব লগা হ'ল, কাৰণ এইটো জেগাত পাওঁতে ঠাণ্ডা ঠাণ্ডা লাগিছে। তো আপোনালোকৰ কাপোৰ আনিবলৈ নাপাহৰিব। আমি ঘৰৰ পৰা লৈ অনা নাছিলোঁ, কিন্তু ৰাস্তাত কিনি লৈছোঁ। মানে কি টাৱাং আহিম বুলি আমি মানে শিলচৰৰ পৰা অনা নাছিলোঁ গৰম কাপোৰ, কিন্তু টাৱাং আহিম বুলি প্লানিঙো নাছিল। কিন্তু এতিয়া যিহেতুকে প্লানিং হৈ গ'ল, সেইটো কাৰণে আমি এনেই এটা কিনি লৈছোঁ আৰু। Pranaya
সাধু হৈ ফুলি ৰোৱা এধানি মন আছুতীয়া উলাহেৰে আঁকি লোৱা জগত এখন আধা বাটতে এৰি থৈ আহি আজিও তাতে যে মগন জোনাকী নামি আহি আহি উমি উমি থকাহে পাহ খেচুকি জগানি থুপি থুপি তৰা জোনাকী নামি আহি আহি উমি উমি থকাহে পাহ খেচুকি জগানি চলিছিলে দিন বুকুৰে মাজত নতুনৰ পুৱা গধূলি বমদিলা ইয়াৰ পৰা 64 কিলোমিটাৰ আৰু চিংচুং 37 চিংচুং পাই যাম চিংচুং অলপ ডাঙৰ এটা হেৰি হ'ব জেগা হ'ব দিৰাংটো 106 আৰু টাৱাং 240 কিলোমিটাৰ পাই যাম আমি বহুতখিনি পাই গৈছোঁহি সোনকালে মই একপি ফটো উঠিম আমি ইয়াত এতিয়া সময়বোৰো পাৰ হ'ল আজিও দেখা নাই মই তাই ক'ত আছিলে সদায় মোৰ চাইডত মোৰ বাবে লিখে কবিতা 5:30 বজাৰ লগে লগে আমি ঘূৰি ফুৰো বাইকত আজিও দেখা নাই মই তাই ক'ত আছিলে সদায় মোৰ চাইডত মোৰ বাবে লিখে কবিতা 5:30 বজাৰ লগে লগে আমি ঘূৰি ফুৰো বাইকত দেখা নাই মই তাইৰ দৰে লাইফত মন মোৰ তাইলৈ যায় চন্দ্ৰতে বহি মিলি জুলি থাকো তৰা গনি গনি চাই আজি তোমাক দেখা নাই কালি সময় কোনে পায় নাজানো মই নাজানে তাই পানীৰ দৰে সময় চাই আজি তোমাক
নিজকে তাই আজি বিচাৰে মনিয়া শৰীৰ আছে পাৰে ঘূৰিয়া মুৰুকা বুকুলে মন যায় তোৰ পৰশ পাবলে নুখুলে মনৰ দুৱাৰ নুখুলে প্ৰতিপল প্ৰতিবাদ কৰে অকলে কবিতা মোৰ আজি বিয়পে সোঁৱৰে তোক নীলা আখৰে আমি ঘূৰি ফুৰা বাইকত দেখা নাই মই তাৰ দৰে লাইফত মন মোৰ তাই লৈ যায় তোৰ চন্দ্ৰতে বহি মিলি জুলি থাকো তৰা গণি গণি চাই আজি তোমাক দেখা নাই কালি সময় কোনে পায় নাজানো মই নাজানে তাই পানী দৰে সময়ো যায় আজি তোমাক দেখা নাই কালি সময় কোনে পায় নাজানো মই নাজানে তাই পানী দৰে ৰাইডত ৰাইডত লৈ যায় ৰাইডত ৰাইডত লৈ যায় ৰাইডত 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 তাইকত বিচাৰো মই তাইকত বিচাৰো মই তাইকত এয়া জাষ্ট আমি নাগ মন্দিৰ আহি পাইছোঁহিহে একচুৱেলি আমি ভালুকপুঙৰ পৰা মাত্ৰ 62 কিলোমিটাৰ এতিয়ালৈকে আহিছোঁ হিলছ এৰিয়া হয় কাৰণে এনেকুৱা লাগিছে বহুত চলাইছোঁ কিন্তু নহয় মাত্ৰ 62 কিলোমিটাৰ ইয়াৰ পৰা টাৱাং আৰু 210 কিলোমিটাৰ আৰু বমদিলা পাবলৈ হ'লে 64 কিলোমিটাৰ মানে যিমান আহিছোঁ আমি এতিয়ালৈকে আৰু সিমান গ'লেহে আমি বমদিলা পাম তাত মই পেট্ৰল ভৰাম বুলি ভাবি আছোঁ চকুৰে আছুতীয়া বাটেৰে শুকুলাই জাকদাৰ নামে মই চমকো কপাহী চাদৰৰ সেমেকা আচলখনে মাতে আউসীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আকো তুমি দিলা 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 ঠিকনা ভিডিঅ'টো দীঘল কৰাৰ মোৰ এইটোৱে কাৰণ আছিল যাতে মই
ভাল বেয়া সকলো ৰাস্তা কভাৰ কৰিব পাৰোঁ, যাতে ৰাইডাৰবোৰে চাব পাৰে ৰাস্তাটো কেনেকুৱা হৈ আছে যাবলৈ। এতিয়া বাৰু ঠিকে, বৰষুণ দিলে মানে পূৰা বোকা হৈ যাবগৈ, তেতিয়া অলপ প্ৰব্লেম হ'ব। নাগমন্দিৰ পাৰ হোৱাৰ পিছত এইখন জেগা অলপ বেয়া বনাই আছে তেওঁলোকে। ভিডিঅ'টো কমপ্লিট চাব স্কিপ নকৰাকৈ, যাতে টাৱাঙৰ ৰোড কণ্ডিশ্যন আপোনালোকে ভালকৈ জানিব পাৰে। জিলিকা তৰা কাষৰতে আহি ৰলেহি মই চমকো পৰশৰ ৰুমতে কি জানো মায়া সদা উকাৰতিতে ফুলে কেতেকি মই চমকো দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল হেঁপাহ নামে উৰি যায় মন বলাকা তোমাৰে সপোনাকে তুমি প্ৰাণৰ বৰষা সেউজী মাটিৰে সুবাসনা হিয়াৰে বসুন্ধৰা তোমাতে মতলীয়া তুমি দিলা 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 ঠিকনা ইয়াৰ পৰা আৰু বোমদিলা বেছি দূৰ নাই, আৰু খুব বেছি আধা ঘণ্টা বা 40 মিনিটৰ ভিতৰত আমি বোমদিলা পাই যাম। ৰাস্তাবোৰ মই আপোনালোকক নেদেখুৱাকৈ থাকিব পৰা নাই, কাৰণ ৰাস্তাবোৰ ইমান ধুনীয়া, আৰু এইটোতো পূৰা সম্পূৰ্ণ আৰ্মি কেম্প। লেফ্ট ৰাইট চব আৰ্মিসকল আছে আমাৰ, কিবা বিপদত পৰিলে তেওঁলোকৰ পৰা হেল্প ল'ব পাৰিম, কোনো টেনশ্যন নাই, সেইটো কাৰণে বিন্দাছ গৈ আছোঁ। আজি দেওবাৰ, সেইবাবে ট্ৰেফিক নাই বুলিয়ে ক'ব পাৰি। একেবাৰে ট্ৰেফিক নাথাকিলেও ভাল নালাগে, অলপমান ট্ৰেফিক থাকিব লাগে, কিবা বিপদত পৰিলে যাতে সহায় কৰিব পাৰে। ট্ৰেফিক নাথাকিলেও ৰাস্তাত আমি বহুত ৰাইডাৰ পাইছোঁ, কিমানজন ৰাইডাৰে আমাক পাৰ হৈ গ'ল। আশা কৰোঁ ৰাস্তাটো সম্পূৰ্ণ এনেকুৱাই হওক। এতিয়া যিটো ৰাস্তা পাইছোঁ, লেফ্ট ৰাইট আৰ্মি, আৰু ৰাস্তাটো পূৰা মজা, মানে গুলি ৰাস্তা, একদম চলাবলৈ মন গৈ আছে স্পীডত, কিন্তু স্পীডত নচলাওঁ, মই জানো কিমানখিনি কেয়াৰ ল'ব লাগে, ইয়াত কিবা এটা হ'লে আৰু প্ৰব্লেম হৈ যাব। আগতেও এনেকুৱা এটা কণ্ডিশ্যনৰ ৰাস্তা পাইছিলোঁ, এতিয়াও ছেইম কণ্ডিশ্যনৰ ৰাস্তা, হয়তো কিমান দূৰ হয় নাজানো। আৰ্মি গাড়ী আছে, আৰ্মি গাড়ী পাৰ হৈ গৈ আছে, তেওঁলোকৰ পিছে পিছে গৈ থাকিব লাগিব আৰু ধূলি খাই খাই। মোৰতো ফুল হেলমেট আছে, কিন্তু ৱাইফৰ ফুল হেলমেট নাই, ভুল কৰিলোঁ ফুল হেলমেট নানি, মুখে চুখে ধূলি সোমাই যায়। মানে আপোনালোকে আহিলে মানে ফুল হেলমেট লৈ আহিব, তেতিয়া লাভ হ'ব, আৰু ঠাণ্ডাৰ পৰাতো এনেও বাচিবই, আৰু ধূলিৰ পৰাও বাচিব। ভিডিঅ'টো কপি আছে কাৰণ জাইৰ' চেঞ্চৰ অন নাছিল চাগে, আৰু ৱাইফে হাতত লৈ আছে কেমেৰাটো। আৰু এটা ডাঙৰ কথা হৈ গ'ল, মোৰ যে এমাউণ্টটো ভাঙি গ'ল, হেলমেটত লগাব পৰা নাই কেমেৰাটো, নহ'লেতো ইমান নিহিলিলে হয়। তথাপি আপোনালোকে কষ্ট কৰি চাব, আৰু বেয়া ৰাস্তা, অলপ চলপটো বেয়া হ'বই ভিডিঅ'। আকৌ আহি গ'ল ধুনীয়া ৰাস্তা। বেয়া ৰাস্তা বেছি নাই, অলপহে আছে, ধুনীয়া ৰাস্তা বেছি আছে। মই এতিয়ালৈকে যিখিনি অনুভৱ কৰিছোঁ, এক্সপিৰিয়েঞ্চ কৰিছোঁ, বেয়া ৰাস্তা বহুত কম আছে, ভাল ৰাস্তাই আছে বেছিভাগ। মানে আগৰ অৰুণাচল প্ৰদেশ হৈ থকা নাই, আৰু এইখন বহুত ধুনীয়া ৰাস্তা। পেট্ৰল পাম্প আছিল লেফ্ট ছাইডে ডাউনত, আৰু মই উঠি গৈছিলোঁ ওপৰত। भैया ऊपर और पेट्रोल पंप है, यही है।
এই ল'ৰাজনে ক'লে যে ওপৰত আৰু পেট্ৰল পাম্প নাই, মানে বমদিলাত আৰু বেলেগ পেট্ৰল পাম্প নাই, এইটোৱে আছে, একেবাৰে ধিৰাঙতে পেট্ৰল পাম্প পাম। য'তে ত'তে বাইক ঘূৰাবলৈ মই বহুত কষ্ট পাওঁ, ওপৰৰ পৰা এনেকৈ আকৌ ৰাইট চাইডে লৈ পেট্ৰল পাম্পটোত যাব লগা হৈছে, বহুত কষ্ট হৈছে। কষ্ট মানে কি আৰু ইমান এনেকুৱা ৰাস্তাত চলোৱাৰ অভ্যাস নাই ন, এনেকুৱা ইমান ডাউনত বস্তু নাথাকে আমাৰ দোকান চোকান। পেট্ৰল বোলে নেহি হে, তো এতিয়া ধিৰাঙতে পামগৈ আৰু পেট্ৰল। ভাগ্যভাল বেছিকৈ ভৰাই আনিছিলোঁ মই, 500-600 মান টকাৰ তেল এতিয়াও আছে মোৰ টেংকিত। ধিৰাঙলৈকে 100% এইখিনি তেলেদি পাই যাম, কিন্তু যদি ধিৰাঙত নাপাওঁ তেতিয়াতো মোৰ 12 বাজি যাব। মই টাৱাং যাব নোৱাৰিম, মই ধিৰাঙতে থাকিব লাগিব, এইটো 100% চিয়'ৰ। আৰু মোৰ কথা হৈ গ'ল যে যদি আমি টাৱাং যাবই লাগে, তো ধিৰাঙত থাকি কি কৰিম? মোৰ মানে ধিৰাঙত থকাৰ ইমান ইচ্ছা নাই। যদি বেছি দেৰি হৈ যায় ধিৰাং পাওঁতে, তেতিয়াহ'লেহে মই থাকিম ধিৰাঙত, নহ'লেতো মই ডাইৰেক্ট টাৱাং যোৱাৰ প্লান, যিমানে কষ্ট কৰিব লাগে মই কৰিম, কিন্তু মই ডাইৰেক্ট যাম, মোৰ সেইটো মানে মনত আগৰ পৰাই ভাবি থৈ দিছোঁ মই। চ' এইখনেই হৈ গ'ল বমদিলা টাউন। একচুৱেলি দেওবাৰ কাৰণে আজি দোকান চোকান নাই, দোকান দেখাই নাই মই বেছি, চব বন্ধ আছে বেছিভাগ। ৰাস্তাবোৰ বহুত ওখ হয় অৰুণাচল প্ৰদেশৰ, 2 নম্বৰত লগাই চলাব লগা হয়, আৰু মাজে মাজেতো 1 নম্বৰটো লগাবলগীয়া হয়। 3-4 নম্বৰ লগালে মানে চলিবই নোখোজে, বহুত ওখ মানে। আমি বমদিলাত থকাৰ কথা আছিল, বমদিলাত নাথাকিলোঁ, কাৰণ আমি বহুত জলদি আহি পাই গ'লোঁ বমদিলা পাৰ হৈ আহি গৈছোঁ। এতিয়া আমি ধিৰাং ফালে গৈ আছোঁ। যদি টাৱাং যাব পাৰোঁতো যামগৈ, আৰু যদি যাব নোৱাৰোঁ ধিৰাঙত থাকি দিম। ধিৰাঙত বহুতখিনি টুৰিষ্ট লজ আছে বুলি কৈছে, মোৰ বা এজনী আছে তাতে টাৱাঙত, তেওঁ কৈছে যে পাৰিলে ধিৰাঙত থাকি দিবি, যদি জলদি আহি পাই যাওঁ বমদিলা। তো মই আহি গ'লোঁ, মানে বমদিলাত নৰখাকৈ আহি গ'লোঁ। বমদিলাত আজি পেট্ৰল নাই। এইটো খাই ভাল লাগিছে, মোক সঁচাকৈ কৈছোঁ, তোমাৰ ভাল লাগিছে? নক'লে মানে বইল কৰি দিলে হয়, চুপ বনাই দিলে হয়। জানিব বিচাৰো সঁচা প্ৰেমা যেনো কাক কয়, বাকী কথাখিনি ক'বলৈ হাততে হাত থৈ। 400 বছৰ আছিল ৰৈ, ৰ'দে বৰষুণে কি পায়, নাছিলে অলপো আশা ঘূৰি অহা, তথাপি আছিলি বাট চাই। হিলাচ পাই ক'বলৈ, সঁচা বুলি মানি ল'বলৈ, মৰমবোৰ মনতে ৰাখি থৈ, সাহস নুগুটালে ক'বলৈ। লাহে লাহে কৰি আহিলে মনৰে বাৰিষা, কান্দিব ধৰিলে হঠাতে আজি সি মাজ নিশা।
মনৰ কথাবোৰ মনত লৈ দিছিল আজি মানুহ মিছা প্ৰতিশ্ৰুতি সকলো আছে হাতত লৈ এয়া চাওক ডাৱৰ কিনকিনীয়া বৰষুণ দি দিছে আমি অলপ ভিজিলোঁ বৰষুণ ৰখাৰ নাম লোৱা নাই কিনকিনীয়া দিয়ে আছে অথনিৰ পৰা ত' আমি ইয়াত অলপ ৰখি দিলোঁ কাৰণ বৰষুণত ইমান চলাই থকাটো ভাল নহয় আকৌ হাত মোৰ পূৰা হেৰি হৈ গৈছেগৈ পূৰা মানে কি কয় এইটো চলাব নোৱাৰা হৈ গৈছোঁগৈ ডাৱৰবোৰ বহুত ওচৰত দেখি পাই আছোঁ এতিয়া আৰু কথা হৈ গ'ল আমাৰ ঠাণ্ডা লাগিছে বহুত এতিয়া আমাৰ লগত ৰেইনকোট আছে কিন্তু ৰেইনকোটটো ভিতৰত আছে বেগৰ ভিতৰত থকাৰ বাবে উলিয়াবলৈ মন যোৱা আৰু মই অনুভৱ কৰিছোঁ এইখন জেগাৰ পৰা ঠাণ্ডা অলপ বেছি হয় মানে বেছি আপ হয় এইখন জেগা সেইটো কাৰণে হয়তো ঠাণ্ডাটো বেছি পাইছোঁ অলপ প্ৰেমৰে প্ৰাণে প্ৰাণে হুকা হুকা মনে দুহাৰে বিচাৰি সঁচা আহে যোৱা বিচাৰি মিছা পাই তোমাৰ প্ৰহেলিকা তোমাৰ মন সুখী হৈ দিলাহি দুখতে সুখে ধাদি আঁতৰি গলাগৈ কিহৰে মায়া দি এতিয়া কিষতে সামৰো মৰমবোৰ তোমাৰে মৰমত বিচাৰি সঁচা আহে যোৱা বিচাৰি মিছা পাই তোমাক প্ৰহেলিকা তোমাৰ মন বহুত ঠাণ্ডা মই গ্লভছ খুলি দিছোঁ গ্লভছ ভিজি গৈছে ফালে দেখিয়ে নাপায় একো তলত ৱাহ কেনেকুৱা চিনেৰী ৱাও আজি কি মজা লাগিছে
মই বাইক চলোৱাই নাই তেনেকৈ বাইকখন কিনি এনেই ওচৰে পাঁজৰে চলাই আছিলোঁ আৰু ইমান দূৰ আহিব পাৰিম বুলি মই ভবাও নাছিলোঁ সেইফালে বহুত আছে বমদিলা 85 কিলোমিটাৰ বমদিলাৰ পৰা আহি গৈছোঁ মই মোৰ ঘৰৰ পৰা মই কমচে কম 200 কিলোমিটাৰ পাৰ হৈ আহি গ'লোঁ আৰু বহুত ওপৰত আছোঁ বহুত ওপৰত কি না মজা লাগিছে এতিয়া আমি বেছি দেৰি নকৰোঁ গৈ থাকিম ইয়াৰ পৰা মানুহবোৰে হাঁহি হাঁহি চাই গৈছে তেওঁলোকেও গম পাইছে আমাৰ বহুত মজা লাগিছে মানে কি ক'ম আৰু ক'বলৈ ভাষা নাই ৰাস্তাত মানে কিমান ৰাইডাৰ চাওক আপোনালোকে কিবা এটা মজা লাগে জোচ এটা আহি যায় তেওঁলোকৰ লগ পালে মানে তেওঁলোকেও দেখাই থৈ যায় আঙুলিৰে গুড ৱৰ্ক পাইছোঁ এই মন্দিৰটো দেখাই দিয়া ইয়াৰ পৰা আৰু 50 কিলোমিটাৰ আছে টাৱাংলৈকে যামগৈ ৰাতি হ'লেও হ'ব আৰু ৰাতি টাৱাং যামেই আমি আজি টাৱাং আৰু এদিন মাজতে থাকি আমি টাইম পাছ নকৰোঁ একেবাৰে টাৱাঙতে উঠিমগৈ যি হয় হ'ব যাক ইমান কষ্ট কৰি আহিছোঁ এদিনতে টাৱাং পাবলৈ কাৰণে এদিনতে পাম এতিয়া আমি জং পাবলৈ আৰু 8 কিলোমিটাৰমান আছে বাইদেউজনীয়ে ফোন কৰিছে মোৰ কৈছে মাৰ্কেট এৰিয়াটো পাৰ হৈ পেলাই তাৰপিছত ভিলেজ এৰিয়া এটা আছে ভিলেজ এৰিয়া পাৰ হৈ এটা কিবা ৱাটাৰফল আছে ৱাটাৰফলৰ ৰাস্তাত ভাত চাত বনাই থৈছে ভাত চাত খাম মই কৈছোঁ যে আজি নাথাকোঁ আৰু মই গুচি যাম টাৱাঙলৈ কাৰণে একদিন ওচৰে বাইদেউৰ ৰুমতো বেছি দিগদাৰী হ'ব মা বেমাৰ আছে বাইদেউৰ তো মই থাকিব নিবিচাৰোঁ তাত কিন্তু থাকিম টাৱাঙতে যাম আজি লাগিলে দেৰিয়ে হওক সন্ধিয়া 7টাই বজাব লাগিলে যামেই আজি ইমান দূৰ কষ্ট কৰিব পাৰিছোঁ যেতিয়া মোকতো কৈছিলে মানুহে বমদিলাতে থাকি দিবলৈ আমি চাওক ক'লৈকে পালোঁহি বমদিলাত নাথাকি এতিয়া যদি থাকি দিলোঁ হয় তেন্তে বেকাৰ তাতে এটা পইচা খৰচ এনেই এটা বেকাৰ পইচা খৰচ হ'লে হয় অৱশ্যে মোৰ হেণ্ড গ্লভছযোৰ ভিজি গ'ল হেণ্ড গ্লভছ এযোৰ নতুন কিনিছোঁ দিদি এজনীৰ দোকান পাইছোঁ বহুত ভাল লাগিল দোকানখন পাই তাইৰো এযোৰ হেণ্ড গ্লভছ ল'লে মোৰযোৰটো ভিজিয়ে গ'ল এতিয়া আৰামত গৈ আছোঁ এইটো জেগাত অলপ ঠাণ্ডাটো কম আছে কিন্তু কি নাম আছিলে জেগাটো এই যে আগতে চেলা নে কি বাপৰে কেনেকুৱা ঠাণ্ডা মানে কঁপাই পেলাইছে মোক আচ্ছা ঠিক আছে আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে আহি পালোঁ
টাৱাং ফাইনেলি 7:30 মান বজাত আহি পাইছোঁ বহুত কষ্ট হৈছে পিঠি বিষাই গৈছেগৈ মোৰ হাত দুখন এনেকৈ বাইক চলোৱা একদম মানে কি ক'ম এতিয়া এটা ৰুম পাইছোঁ ৰুমটো সৰু হয় কিন্তু ঠিকে আছে আৰামৰ ৰুম হয় সৰু ৰুম ঠাণ্ডা কম হ'ব কোনো কথা নাই এতিয়া টেবুল চেবুল আছে চব উল্টা উল্টা হৈ আছে আৰু মই অলপ ফ্ৰেছ হৈ আছোঁ বহুত বিষাইছে মোক খাই বৈ শুব লাগিব তাই চিকেন ফ্ৰাইড ৰাইচ এক প্লেট অৰ্ডাৰ কৰিছোঁ 150 ৰুপিজ বহুত হৈ যাব আমাৰ দুটাৰ মানে এক প্লেটেই চাফিচিয়েণ্ট হৈ যায় দুজনৰ মোৰতো বেছি হৈ যাব এইখিনি খাই পেলাই আজি শুই থাকিম আৰু ৰাতিপুৱা উঠি চাওঁ কি হয়